ফ্ৰেণ্ডছ, আজি আমি ফুৰিবলৈ যাম আৰু এয়া মোৰ মা হয়। মা আৰু মই ফুৰিবলৈ যাম এতিয়া। এতিয়া মই গেটখন খোলোঁ আৰু এতিয়া আমি যাম। এতিয়া আমি স্কুটিত উঠিম। এয়া মোৰ মা আহিছে। এতিয়া মই গেটখন বন্ধ কৰি লওঁ। মই এতিয়া উঠিম আৰু স্কুটিখনত ওপৰত যাওঁ আমি। আমি এগৰাকী আণ্টিক আনিবলৈ যাম, তাৰপিছত ডিব্ৰুগড় ব্ৰহ্মপুত্ৰৰ নদী পাৰলৈ যাম আমি। আমি নদী পাৰলৈ গৈ আছোঁ। আমি নদী পাৰ পালোহি। মানুহো ইয়ালৈ প্ৰায় টাইম স্পেণ্ড কৰিবলৈ আহে। মোৰ মা আৰু ময়ো ইয়ালৈ প্ৰায়ে আহোঁ। ভিউটো চাওক ইমান ধুনীয়া। মই আপোনালোকক ভালকৈ দেখাব জনা নাই বাৰু। আমি এতিয়া ফুড ইনফিনিটি যাম। আমি এতিয়া পালোহি। আমি এতিয়া খাবৰ কাৰণে অৰ্ডাৰ দিছোঁ। অৰ্ডাৰটো আহি পোৱালৈকে মই আপোনাক ভিতৰৰ ডেকৰেটটো দেখাম।